এটা চঞ্চল্যকৰ ঘটনা শুনিলে হয়তো আপোনাৰো বুকু কঁপি উঠিব। এতিয়া মৃত্যু সহজ হৈ পৰিছে, চৌদিশে কেৱল এতিয়া হত্যা আৰু আত্মহত্যা। তেনে শিহৰণকাৰী ঘটনা, এবাৰ 45টা বেগত উদ্ধাৰ কৰা হৈছে মৃতদেহৰ টুকুৰা। এই শিহৰণকাৰী গা কঁপোৱা ঘটনাটো সংঘটিত হৈছে আৰু 45টা বেগত উদ্ধাৰ হৈছে মৃতদেহৰ টুকুৰা। আমেরিকার মেক্সিকোর জঙ্গলত 45টাকৈ বেগত উদ্ধার করা হয়েছে মৃতদেহর টুকুরা। সকলকে জোকারি যাওয়া এই ঘটনা সংঘটিত হয়েছে পশ্চিম মেক্সিকোর জালিস্কোত 45টাকৈ বেগত মৃতদেহর টুকুরাব উদ্ধারক এটা ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে। হেলিকপ্টার সহায়ত এটা জঙ্গলের উদ্ধার করা হয়েছে মৃতদেহর টুকুরাব। উল্লেখযোগ্য যে বিগত সপ্তাহত নিরুদ্দেশ হওয়া 7গৰাকী লোকর সন্ধানত চলোৱা হয়েছিল এক অভিযানত। অভিযানের সময়তে উদ্ধার করা হয় মৃতদেহর টুকুরাব। 45টা বেগত বান্ধি থোৱা হৈছিল পুৰুষ আৰু মহিলাৰ মৃতদেহ। জানিব পৰা মতে 20 মে'ৰ পৰা নিখোজ হৈ আছিল 2গৰাকী মহিলা আৰু 5জনকৈ পুৰুষ। নিখোজ হোৱা আটাইকেইজনৰ বয়স প্ৰায় 30 বছৰ বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে উল্লেখ কৰিব লাগিব যে পৃথক পৃথক দিনত ৰুজু কৰা হৈছিল নিখোজ লোককেইজনৰ সন্দৰ্ভত গোচৰ। কিন্তু আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছিল যে নিখোজ আটাইকেইজন একেটা কল চেণ্টাৰত কৰ্মৰত আছিল। উল্লেখ কৰিব লাগিব যে মৃতদেহৰ টুকুৰা উদ্ধাৰ হোৱা অঞ্চলটোত আছে কল চেণ্টাৰটো। অৱশ্যে ফৰেনচিক বিশেষজ্ঞই এতিয়াও নিৰ্ণয় কৰিব পৰা নাই ভুক্তভোগীৰ সংখ্যা আৰু তেওঁলোকৰ পৰিচয় এতিয়ালৈকে ফৰেনচিক বিশেষজ্ঞই লাভ কৰা নাই। বিশেষজ্ঞৰ পৰীক্ষাৰ অন্ততহে প্ৰকৃত ঘটনা পোহৰলৈ আহিব।